পাই ভনে ঘৰ থাকিলে হ'ব আৰু ন লিবে এবাৰ দমকলক পিন্ধাই থৈ গৈছিলো আহ কি ক'লে মিঠাই লৈ আহ মিঠাই লৈ হ'ব দিয়া আমি ওলাইছো এটি মতা ললি কা নাই আল্লাহ আছি তো দম আল্লাহ 90 টকা দে আল্লাহ হেল্ল' এভৰিওৱান ৱেলকাম বেক টু মাই চেনেল আশা কৰিলোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ আৰু আজি হৈছে সোমবাৰ আৰু আজি আমাৰ ইয়াতে বজাৰ বহে ওচৰত গতিকে আজি বজাৰলৈ যাব ওলাইছোঁ এতিয়া আৰু টাইম হৈছে আপোনাৰ 12:15 তো চাই থাকক ভিডিঅ'টো মেইন ৰোডলৈ অলপ দূৰ হয় ইয়াৰ পৰা তো মই চাইকেল চলাই আছোঁ আৰু মেইন ৰোডত যাই গাড়ীৰ কাৰণে ৰ'ব লাগিব অলপ গাড়ীৰে যাব লাগিব তাৰপিছতে বজাৰখন পামগৈ আইনো বাৰু মামী ৰখি আছে তো যাওঁ জলদি জলদি তোমালোকক নহয় নিজৰ মুখখন পাই ভনে ঘৰ থাকিলে হ'ব আৰু ন পিছফালে কি বোলে আইনবা ওলাই ৰেডি হৈ গ'ল আৰু এতিয়া যাওঁ মামীক ল'বলৈ কাৰণে মামীক ল'ব নাযাওঁ মামী ৰেডি হৈ আছে যেনে নাই তাকে চাব নাই যদি খোৱা অলপ ৰখিব লাগিব আৰু এই ক্লিজ আইনবাই দিছিলে মোক গিফ্ট ভণ্টি যে মানুহ যদি নকয় অলপ কথা কি কম নহয় কাইলৈ এপাত মাৰি আছে এপাত হাতত আছে কাৰণটো হৈছে সেইদিনাখন মই আইনবা ঘৰত আহোঁতে মানে লিপ এপাত দমকলক পিন্ধাই থৈ গৈছিলোঁ মানে বুলতে সোমাই গৈছিলে সেইটো কাৰণে আজি উলিয়াই থৈছে আজি দেখাই দিছোঁ আৰু এইফালে পিছফালে আছে মামী মামী ওলাইছে ৰেডি ইমান ধুনীয়া কাপোৰ পিন্ধিছে আৰু ঘুমলা বোলে মামী কাপোৰটো দেখাই ল'ব কৈছোঁ এই দেখাই দিওঁ অকণমান কাপোৰ চুৱেটাৰ ঢাকি আছে গাড়ীত যাওঁতে ঠাণ্ডা লাগিব সেইটো কাৰণে চুৱেটাৰ পিন্ধি লৈছে নহয় মই মানে কিবা শুনি আছো এইফালে এইকেইদিন পৰা বিয়া চলি আছে আৰু এইফালে পানী তুলি গ'লে আহি পেলাই খাবলৈ পামেই বিয়া আহোঁতে সোমাই যাম মজা বস্তু এনে কৈছো দেই গাড়ীৰপৰা নামি আমি ফাৰ্নিচাৰ দোকানত ঘূৰি ফুৰিছোঁ মামীয়ে অলপ বস্তু ল'ব আছে আৰু ফাৰ্নিচাৰ দোকানৰ পৰা আহি এতিয়া যাওঁ আমি বজাৰলৈ মেইন বজাৰ একে ফুল নহয় বেলেগ লগৈ পিছত চাই থাকিবি মই যাম গৈ প্ৰথমে সূতা কিনি ল'লগৈ ন সূতা কিনি লওঁ তাৰপিছত তহঁতে যি কৈ থাক ফুলিয়ে চাওঁ না দোকানে চাওঁ না পিছত চাই থাক মই যাম গৈ ঘূৰিব লাগিব নহয় আৰু নে
আঙুলি মুড়া লবা কিনো আঙুলি মুড়া এইয়া ফিটা নিচিনা আছে যে এইয়া ফিটা নিচিনা আছে যে এজনী চাৰি নম্বৰ এজনী আঠ নম্বৰ কিমান কেজি মাইকী জলকীয়া মাইকী জলকীয়া মুঠাটো খুলিয়ে দিলে দেখোন মুঠা এইবিলাক দুই কিলো মুঠা হ্যাঁ এইবিলাক খুলি খুলি জুখি দিবলগীয়া হৈছে লাগিছে বজাৰ কৰি কৰি মানে আৰু বহি লৈছেহি সৰু হব তো কঁকালটো নোসোমাব তাৰ ডাঙৰ আছে বহুত ফকত আমাৰ দুজনী মানুহ সোমাম হৈ যাব এই তলফালে হেৰি হৈ থাকিব সৰু হৈ থাকিব বজাৰৰ পৰা আহিলো বজাৰ কৰি ফাৰ্নিচাৰ দোকানত আমি বস্তু লৈ আছো আৰু ইয়াৰ পিছত বজাৰ নেযাওঁ আৰু ইয়াৰ পৰা গাড়ী এখন ৰিজাৰ্ভ কৰিব লাগিব